হয়, আমি পাভৈ আঞ্চলিক ছাত্র সন্থাই বিগত বছৰসমূহৰ দৰে এই বছৰো ভাৰতৰত্ন ডক্টৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ মৃত্যু দিৱসটি আমি দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিবলৈ ওলাইছোঁ। এইবাৰ আমি ধূলি পাভৈ আঞ্চলিক ছাত্র সন্থাই ধূলিহাকা ছাত্র সন্থাৰ সহযোগত আৰু বৃহত্তৰ ধূলি ড্ৰিংবাসী ড্ৰিংপথাৰবাসী ৰাইজৰ লগতে বিভিন্ন স্থানীয় জাতীয় সংগঠনৰ সহযোগত ড্ৰিংপথাৰ সমন্বয় ক্ষেত্ৰত এবাৰ উদযাপন কৰিম। সেইকাৰণে আমি আমাৰ প্ৰস্তুতি তুংগত আছে। আজি আমি উক্ত অনুষ্ঠানভাগৰ আজি লাইখুঁটা স্থাপন কৰিলোঁ ড্ৰিংপথাৰ সমন্বয়ৰ ক্ষেত্ৰত। আমি আমাৰ এই অনুষ্ঠানভাগত যিহেতু বড়ো কাৰ্বি চাওতালি তেনেকুৱাকৈ 12টা বিভিন্ন উপজাতি আছে, জনগোষ্ঠী আছে, সেইবিলাক মানুহে মানুহৰ বাবে গীতটো নিজৰ নিজৰ ভাষাত তেওঁলোকে অনুবাদ কৰা হৈছে। এই অনুবাদ কৰাৰ পিছত তেওঁলোকে নিজৰ নিজৰ ভাষাত এই গীতটো পৰিৱেশন কৰাৰ উপৰিও সমস্যাৰে একেলগে অসমীয়া ভাষাত মানুহে মানুহৰ বাবে কালজয়ী গীতটি ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কালজয়ী গীতটো পৰিৱেশন কৰি এক সমন্বয় বাৰ্তা আমি সমগ্ৰ বিশ্বকে আমি ইয়াৰ পৰা দিয়াৰ প্ৰচেষ্টা কৰিম। আমাৰ মূল উদ্দেশ্যটো হৈছে যে এই কাৰ্যসূচীৰ জৰিয়তে সুধাকণ্ঠ ভাৰতৰত্ন ডক্টৰ সুধাকণ্ঠ ভূপেন হাজৰিকা দেৱৰ এই মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, যদি এতিয়া সময়টো আপোনালোকে সকলোৱে জানে যে এই সময়টো আমাৰ মানৱ জাতিটোৰ কাৰণে কি হৈ আছে, যদি মানুহে মানুহৰ বাবে যদি আমি অকণো কাকো নাভাবোঁ তে সেই কেনেকুৱা হ'ব। এতিয়া তাহানিতে লিখি যোৱা কালজয়ী গীতটো আমি আমাৰ মাজত এতিয়া এই সকলোৰে মুখে মুখে এই গানটো এতিয়া আছে আৰু আমি এটাই বাৰ্তা প্ৰেৰণ কৰিব গৈছোঁ, আমি সকলোৱে একেলগে আছোঁ আৰু সকলোৱে একেলগে থাকিম। এই অনুষ্ঠানভাগত অহা 5 আৰু 6 তাৰিখে মূল কাৰ্যসূচী আছে। ইয়াত উপস্থিত থাকিব সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সন্মানীয় ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া, ইয়াত উপস্থিত থাকিব বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি দীপাংকৰ কুমাৰ নাথ, সাধাৰণ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাকে আদি কৰি আৰ্চাৰ কেন্দ্ৰীয় সভাপতি ধীৰাজ গোৱালা, বড়ো ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সভাপতি চাওতালী ছাত্ৰ সন্থা আশা কাৰ্বি ছাত্ৰ সন্থাকে আদি কৰি বিভিন্ন জাতীয় সংগঠনৰ নেতৃবৃন্দ উপস্থিত থাকিব। আমি আপোনালোকৰ জৰিয়তেই সকলো ৰাইজক উক্ত কাৰ্যসূচীৰ ভাগত উপস্থিত থকাৰ লগতে উপস্থিত থকাৰ সহায় সহযোগিতাও আন্তৰিকতাৰে কামনা কৰিছোঁ। এটা কথা জানিব বিচাৰিম যে আপোনালোকে বাছিলে, আপোনালোকে সকলোৱে জানে যে অসম অৰুণাচল সীমান্তৱৰ্তী পাভৈ আপোনালোকে সূত্ৰে জানে যে বিগত 2009 চনত ইয়াত জঘন্য কাণ্ড এটা সংঘটিত হৈছিল। 2014 চনত তেনেকুৱা এটা নাৰকীয় নিৰীহ লোকক গুলিয়াই হত্যা কৰা হৈছিল। এনে এখন ভিতৰুৱা অঞ্চলত অসম অৰুণাচল সীমান্তৱৰ্তীত অশান্ত এটা পৰিৱেশ সৃষ্টি হৈছিল। আমি তেতিয়া এটা আমি সেই যিমান মানে অপ্ৰীতিকৰ পৰিস্থিতি আছে আমি ভাবিছোঁ যে কালজয়ী আমাৰ ডক্টৰ ভূপেন হাজৰিকাৰ যি কালজয়ী গীত মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে, এই গীতটোৰ জৰিয়তে সমন্বয় সৃষ্টি কৰি এই অঞ্চলটিক যাতে এই অপ্ৰীতিকৰ ঘটনাখিনি ৰোধ কৰিব পাৰি আৰু আমি যাতে একেলগে সকলোৱে একেলগে আগবাঢ়িব পাৰোঁ, আমাৰ সেইটোৱে মূল উদ্দেশ্য আৰু লক্ষ্য।